খাকি পোশাকত কলংকৰ দাগ। ধৰ্ষণৰ অভিযুক্ত আসামীক জেললৈ নিয়াৰ পথত গোপনে মুকলি আৰক্ষীৰ। আৰক্ষীৰ খাকি পোশাকত কলংকৰ দাগ লগালে এগৰাকী আৰক্ষী বিষয়াই। ধৰ্ষণৰ অভিযোগ উঠা এগৰাকী আসামীক জেললৈ নিয়াৰ পথতে আনপাততে আৰক্ষী গাড়ীৰ পৰা গোপনে পলুৱাই পঠালে আৰক্ষীয়ে। এই নাভূত নাশ্ৰুত ঘটনাটো সংঘটিত হৈছে মৰিয়নীৰ চেলেংহাট আৰক্ষী চকীত। জানিব পৰা মতে বিগত 8 জানুৱাৰীত মৰিয়নীৰ বৈশাহাবিত ৰিংকু ছেত্ৰী নামৰ এটা লম্পতে সমীপৰ এগৰাকী মহিলাক ধৰ্ষণৰ প্ৰচেষ্টা চলাওঁতেই মহিলাগৰাকীয়ে চিঞৰ বাখৰ কৰাত ৰাইজে হাতে লোটে লম্পত ৰিংকুক ধৰি চেলেংহাট আৰক্ষীক চমজাই দিয়ে। লগে লগে ভুক্তভোগী মহিলাই থানাত এখন এজাহাৰ দাখিল কৰে। আৰক্ষীয়ে অভিযুক্তক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰা বুলি পৰিয়ালক অৱগত কৰে। শেহতীয়াকৈ পোহৰলৈ আহে অভিযুক্ত ৰিংকুক প্ৰকৃততে জেল হাজতলৈ প্ৰেৰণ কৰাৰ সলনি আৰক্ষীৰ গাড়ীৰ পৰা পলুৱাই পঠিয়াই অভিযুক্তক। ৰিংকুৱে গোপনে জেলৰ পৰিৱৰ্তে যাত্ৰা কৰে বেংগলোৰ। জানিব পৰা মতে এই ঘটনাৰ সৈতে জড়িত আছিল চেলেংহাট আৰক্ষী চকীত উপ পৰিদৰ্শক হিচাপে কৰ্মৰত বিষ্ণু চৰকাৰ নামৰ এজন বিষয়া। ঘটনাটো কি হ'ল, 8 জানুৱাৰীত দিনা আছিলে। গধূলি মহিলাগৰাকীক মানে টিংকু ছেত্ৰী নামৰ যুৱক এজনে, যুৱক নহয় মানে মানুহজনে, আৰু ধৰ্ষণ কৰিবলৈ চেষ্টা কৰিছিলে ঘৰৰ পিছফালে। তো যিহেতু টিংকু ছেত্ৰী সেই ৰাতিটো পলায়ন কৰিলে, আমি 9 জানুৱাৰী পুৱা 3 বজাত এই টিংকু ছেত্ৰীক আমি ধৰিলোঁ। ধৰি পেলাইনি আমি চেলেঙাত আৰক্ষী চকীলৈ লৈ আহিলোঁ। তাৰপিছত এজাহাৰ দিয়া হ'ল, ছাৰ ক'লে কেছটো ৰেজিষ্টাৰ কৰিলোঁ আৰু টিংকু ছেত্ৰীক আমি জেললৈ প্ৰেৰণ কৰিলোঁ বুলি। তাৰপিছত 80 দিনৰ পিছত আকৌ ওলাইছে যে টিংকু ছেত্ৰী জেলত নাই, আছে বেংগলোৰত। তো সেই কথাটো আমি মানে ইনকোৱাৰী কৰিব গ'লোঁ জেললৈ। একচুৱেলি টিংকু ছেত্ৰী জেলত নাছিলে, তেওঁ আছিলে হেৰি বেংগলোৰত, আৰু আমি এছ পি ওচৰতো সোমাইছিলোঁ, এছ পি ছাৰৰ ওচৰতো সোমাইছিলোঁ। তাৰপিছত আজি দিয়ক অচি ছাৰৰ ওচৰলৈ গ'লোঁ। অচি ছাৰে কৈছে আকৌ এবাৰ এজাহাৰ দিব লাগিব, আৰু এজাহাৰ দিয়াৰ পিছত আকৌ এবাৰ কেছটো মানে চলাই নিব পাৰি। যি আগত যিখন এজাহাৰ দিয়া আছিলে সেইখনৰ এতিয়া ভেলিডিটিটো নাই বুলিয়ে ভবা হৈছে নহয়? হয় হয়, আগৰ এজাহাৰটো কি কাৰণে আৰু সেই প্ৰশাসনে সেই মানে কৰিলে সেয়া আমি বুজিব পৰা নাই। আমি আইন দুৱাৰলৈ আহোঁ, আমি ন্যায় পাবলৈ, কিন্তু আমি লাষ্টত আমাকেই মানে হেৰি কৰি দিয়ে। এতিয়া কি ক'বলৈ, আচলতে কি কি আশা কৰা হৈছে? আশা কৰা হৈছে টিংকু ছেত্ৰীক যেনে তেনে বেংগলোৰৰ পৰা নে ক'ৰ্ট য'তে আছে তাৰপৰা আনি পেলাই আকৌ এবাৰ এৰেষ্ট কৰি পেলাই নি মানে ন্যায় কোৰ্টলৈ প্ৰেৰণ কৰিবলৈ। যোৰহাট জিলাৰ চেলেংহাট আৰক্ষী চকীৰ অন্তৰ্গত পুৰণা বৈশাৱী পুৰণা লাইনৰ যোৱা 8 জানুৱাৰী তাৰিখে যিটো ঘটনা হ'ল, সেই ঘটনাটো সঁচাকৈ গৰিহণাযোগ্য। অসম আৰক্ষীৰ নামত তেওঁলোকে এটা কলংক সনা, যিহেতু এজন গোচৰীয়াই যেতিয়া আহি গোচৰ দিলে, সেই গোচৰত তেওঁলোকে ক'লে যে আমি গোচৰ ৰুজু কৰি মানুহজন জেল পঠিয়ালোঁ, আৰু পৰৱৰ্তী সময়ত পাছত গম পালে যে তেওঁলোকে কম্প্ৰমাইজ কৰি পিনি মানুহজনক এৰি পঠিয়াই দিলে। আৰু বৰ্তমান সময়ত আচলতে এই গোটেই ঘটনাটোক আমি সঁচাকৈ স্বাধীন ছাত্ৰৰ তৰফৰ পৰা গৰিহণা দিছোঁ, আৰু অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু নৱনিযুক্ত ডিজিপি ডাঙৰীয়াই ইয়াৰ ওপৰত এটা ব্যৱস্থা গ্ৰহণ কৰিব যে অসম আৰক্ষী বৰ্তমান সময়ত এটা নতুন উদ্যমেৰে কাম কৰাৰ সময়ত তেওঁলোকে এটা ইমান ডাঙৰ কলংক সানিছে, ইমান ডাঙৰ এটা আচলতে অপৰাধ এটেম্প টু ৰেপ নিচিনা ঘটনাক তেওঁলোকে গাপ দিব চেষ্টা কৰিলে। ইয়াত তেখেতে চেলেংহাট আৰক্ষী চকীত তেতিয়া এই গোটেই গোচৰটোৰ আয়ো বুলি আমি গম পাইছোঁ, চৰকাৰ বুলি এজন আছিলে, ASI চৰকাৰ, তেখেতে গোটেই ঘটনাটোৰ আয়ো আছিলে, আৰু তেখেতৰ ওপৰত এটা তদন্ত কৰি আইনী ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি আমি দাবী জনাইছোঁ। আৰু বৰ্তমান মাননীয় মুখ্যমন্ত্ৰী ডিজিপি ডাঙৰীয়াই ইয়াৰ ওপৰত এটা উচ্চ পৰ্যায়ৰ তদন্ত কৰি তাত দোষীক এটা উচিত শাস্তি দিব আৰু এই গোটেই ঘটনাটো পুনৰ তদন্ত কৰি আইনী বিচাৰত নিবৰ কাৰণে আমি দাবী জনাইছোঁ। ব্যুরো রিপোর্ট, জি নিউজ।